हेलो फ्रेंड्स, कि खबर आपनालोकर? निश्चय सकलोर ভালে চাগে আৰু মোৰো ভালে, যিহেতু কৰোনা হোৱা নাই নহয় জানো। এতিয়া যিটো পৰিস্থিতি, কৰোনা নহয় মানে ভাল হয়নে নহয় বাৰু। আৰু আজি ভাবিলোঁ এটা সৰুকে ব্লগ কৰোঁ, যিহেতু বহুত দিন কোৱা নাই আৰু বহুতে কৈ থাকে যে ব্লগ বনাব। গতিকে ব্লগ উইথ ৰেচিপি, কিয়নো শেষত মই ৰেচিপিও দিম। কিন্তু ব্লগ বুলি তেনেকৈ একো নাই, অৱশ্যে অলৰেডি 2টা বাজিলেই। সেইদিনা যিহেতু আপোনালোকক মই দেখুওৱা নহ'ল কি কি ফুল আনিলোঁ, আজি ভাবিছোঁ অকণমান আপোনালোকক ফুলকেইটা দেখুৱাই দিওঁ। বেছি অনা নাই, যিহেতু আপোনালোকক কৈছোঁৱে মই যে মোৰ বেলকনিত বেছি ঠাই নাই, সেইবাবে অলপমান ফুল আনিছোঁ আৰু অলপমান অলৰেডি মোৰ আগতে আনি থোৱা আছিলে আৰু গতিকে টাব আনিলোঁ, সেইখিনি ভালকৈ লগাওঁ। তাকে অকণমান আপোনালোকক দেখাম বুলি ভাবিলোঁ, গতিকে ভিডিওটো কণ্টিনিউ কৰি থাকিব। এয়া চাওকচোন মই কি ফুল আনিলোঁ, আপোনালোকক প্ৰথমে মই দেখাই লওঁ। এয়া দেখিছে আপোনালোকে, মই এনেকৈ দেখাইছোঁ অকণমান, দেখিছে বেছি অনা নাই, তাপ মই বেছি আনিছোঁ যিহেতু কৈছোঁৱে ফুল অলৰেডি বহুতখিনি আছে মোৰ, গতিকে সেইকাৰণে এয়া তাপ আনিলোঁ। আৰু এয়া আনিলোঁ মই মোৰ বেলকনি গ্ৰিলত দিম, যিহেতু বেলকনিখন একেবাৰে সৰু, দুখন আছে বেলকনি কিন্তু বহুত সৰু, এইখিনি ইয়াৰ এনেদৰে হেং কৰি দিব পৰা। আৰু এইকেইটা আনিছোঁ, ইয়াতে মই এনেই থৈ দিছোঁ এইটো ফুল, একচুৱেলি এইটো হেং কৰিম ইয়াতে শিকলি লগাই, আৰু এইটো প্লান্টটো এনেই টাবত লগাম। ইয়াত দেখিছে এইখিনি আনিলোঁ, আৰু এইটো এটা ফুল, বেছি অনা নাই কৈছোঁৱে আপোনালোকক, ভালেই লাগিছে চাগে নহয়নে বাৰু। আৰু মই যিহেতু আজি 2টা মোৱা মাছৰ ৰেচিপি দিম, গতিকে এই ভিডিঅ'টোৰ শেষলৈ আপোনালোকে 2টা মোৱা মাছৰ ৰেচিপি পাব, গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিসকল দৰ্শকে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া ভিডিঅ'টো কণ্টিনিউ আপোনালোকে কৰি থাকক। এয়া মাটিখিনি মই অলৰেডি আগতেই ৰেডি কৰি থৈ দিছোঁ যোৱাকালিয়েই। এয়া মাটিখিনি ভৰাই ল'লোঁ আৰু এতিয়া টাবকেইটাত ইয়াৰ ফুল লগাওঁ। বাহিৰত বহুত মহ, কিবা কৰি মাটিখিনি টাবত ভৰাই ল'লোঁ আৰু লৈ এতিয়া ভিতৰত আহি গ'লোঁ ড্ৰয়িং ৰুমত, আৰু ইয়াৰ ফেন চলাই দিছোঁ, নহ'লে ইমান মহ নহয় মানে অৱস্থা বেয়া কৰি দিয়ে। এয়া কিজোপা ফুল, আৰু এতিয়া টাবকেইটাত ফুলৰ পুলিকেইটা লগাই লওঁ। আৰু ফুলজোপা কেনেকুৱা লাগিছে আৰু টাবটো কেনেকুৱা কমেণ্ট কৰি জনাব, ভাল লাগিছেনে? এইজোপা ৰুলোঁ, বাকীখিনি মই ৰুই লওঁ। এইটো ইনডোৰ প্লেণ্ট হয়, গতিকে ভিতৰতে থ'ম বাৰু, আৰু বাকীকেইটা ৰুলেও মই আজি বাহিৰত নথওঁ, যিহেতু ভালকৈ শিপাবোৰ বাঁহ নোখোৱালৈকে দুদিনমান ভিতৰতে থ'ম, তাৰপাছতহে বাহিৰত থ'ম। এয়া দেখিছে আপোনালোকে, কেইটামানহে কৰিব পাৰিলোঁ, মাটিৰ পৰিমাণটো অলপ কমি গ'ল, গতিকে অলপমান টাব এয়া থাকি গ'ল, এয়া পিছত কৰিব লাগিব আৰু, যিমানকেইটা পাৰোঁ এয়া কৰি ল'লোঁ। মুখ হাত ধুই চাকি বন্তি জ্বলালোঁ গধূলি, আৰু এতিয়া এয়া চাহকাপ লৈছোঁ, চাহকাপ খাওঁ। মোক খাই কেনেকুৱা লাগিছে নিমখীয়া চেৱৈ, খাই ভাল লাগিছেনে? আজি এয়া বনালোঁ মই নিমখীয়া চেৱৈ, এয়া চাওক আপোনালোকে। আজি অৱশ্যে মই একেবাৰে চিম্পুলকৈ বনাইছোঁ, কেতিয়াবা অকণমান ভেজিটেবলছ এড কৰোঁ তেতিয়া আৰু বেছি টেষ্ট লাগে। আজি দৌৰাদৌৰি কৈছোঁৱে, তাপ ঠিক কৰোঁতে বহুত সময় গ'ল, গতিকে দৌৰাদৌৰি এনেকেই বনালোঁ গধূলিৰ কাৰণে, আৰু খাই ভাল লাগে। এনেকৈ কেতিয়াবা বনাই খাই চাবচোন আপোনালোকে, খাই বহুত টেষ্ট লাগে। এয়া মই এতিয়া খাওঁ। এনেধৰণে বনাই
ল'ৰা ছোৱালীক টিফিনতো দিব পাৰি, গতিকে খাই খুব ভাল লাগে। এবাৰ এনেকৈ বনাই খাই চাব আপোনালোকে। এয়া মোৱা মাছখিনি মই খুব ভালকৈ ধুই পানীটো টুকি ল'লোঁ আৰু ইয়াতে এয়া সোৱাদ অনুসৰি নিমখ দিলোঁ আৰু দি অকণমান সানি ল'লোঁ এনেকৈ। আৰু এতিয়া মই তাতে 2 চামুচমান মিঠাতেল দিলোঁ, কেঁচা মিঠাতেল, আৰু দি আকৌ মই ভালকৈ এনেকৈ সানি লৈছোঁ। আৰু এতিয়া ইয়াত মই দিম এয়া নহৰু দিলোঁ, ফালি দিছোঁ নহৰুখিনি, আৰু কেঁচা পিঁয়াজ দিলোঁ এয়া, আৰু এয়া জলকীয়া এনেকৈ ফালি দিলোঁ। আৰু এতিয়া এইখিনি কাম মোৰ হাজবেণ্ডে কৰি আছে দেই, তেওঁ এয়া হাতেৰে সানি আছে, কিন্তু তেওঁ কথা নকয়, মই আগতেই কৈছোঁ, আৰু ভিডিঅ'টো নোলায়। খালি তেওঁ আজি বনাব, তেওঁ কলপাতত মাছ পুৰিব কিন্তু গেছত কেনেকৈ, আৰু সেইটোকে আপোনালোকক দেখাবলৈ লৈছোঁ। গতিকে চাওক, এয়া হাজবেণ্ডে কৰি আছে। আমি ইয়াতে হালধি দিয়া নাই, তেওঁ পোৰা মাছটো সদায় বগা হৈ থাকিলে খাই ভাল পায় সেইকাৰণে। আৰু এয়া চাই থাকক তেওঁ কি কৰিছে। এয়া আপোনালোকে হয়তো সকলোৱে জানেই মাছপাতত দিয়াটো, কিন্তু জুইত পুৰি মাছপাতত দি খাই বেছি টেষ্ট লাগে, কিন্তু আমাৰতো উপায় নাই, গতিকে আমি গেছতে দিব লাগিব। গতিকে গেছত কেনেকৈ জুইত পুৰাৰ দৰে টেষ্ট নহ'লেও কিন্তু খাবলৈ একেই সোৱাদ হয়। গতিকে এয়া চাওক এনেদৰে তেওঁ এয়া মাছপাতত দিবলৈ লৈছে, আৰু তেওঁ মাছপাতত দিয়া কামটো কৰে মানে মই আনটো ৰেচিপি আৰম্ভ কৰোঁ। গতিকে আপোনালোকে চাই থাকক, এয়া হৈ গ'ল। আৰু এয়া মোৰ এইখন টেৱাখন লৈছে আৰু তাতে এনেকৈ দি এতিয়া ঢাকনি মাৰি দিব, আৰু বাকীখিনি আপোনালোকে চাই থাকক। আৰু এফালে মই এয়া এটা বাটিত লৈছোঁ মোৱা মাছ, এইখিনি অকণমান সৰু সৰু লৈছোঁ। আৰু ইয়াতে মই দিলোঁ এয়া হালধি, সোৱাদ অনুসৰি নিমখ দিলোঁ, পিঁয়াজ এয়া দেখিছে আপোনালোকে এনেদৰে দীঘল দীঘলকৈ মিহি মিহিকৈ কাটি দিছোঁ, কেঁচা জলকীয়াও কুটি দিছোঁ, আৰু 1 চামুচ চাট মচলা দিছোঁ, আৰু 1 চামুচ এয়া চিলি ফ্লেক্স দিলোঁ। আৰু এতিয়া মই এইখিনি খুব ভালকৈ সানি ল'ম, এয়া চামুচৰ সহায়ত গোটেইখিনি খুব ভালকৈ সানি লৈছোঁ। এয়া চাওক আপোনালোকে প্ৰথমে, আৰু মোৰ সনা হৈ গৈছে। আৰু এতিয়া মই ইয়াতে এড কৰিম 2 চামুচ বেচন, কাৰণ নহ'লে এইটো আঠাটো নাবান্ধিব আৰু পকৰা বনাবলৈ অকণমান অসুবিধা হ'ব, সেইকাৰণে 2 চামুচ মই ইয়াতে বেচন এড কৰিলোঁ। আৰু কেঁচা ধনিয়া পাত এয়া দেখিছে আপোনালোকে, সেইখিনিও ইয়াতে কুটি দিলোঁ আৰু দি পুনৰ ভালকৈ গোটেইখিনি মই সানি লৈছোঁ। আৰু এফালে এয়া মই বনাম মোৱা মাছৰ পকৰা। মোৱা মাছৰ পকৰা আপোনালোকে খাইছেনে বাৰু আগতে? যিসকলে খাইছে কমেণ্ট কৰি জনাবচোন, আৰু যিসকলে নাই খোৱা তেওঁলোকে এবাৰ ৰেচিপিটো সম্পূৰ্ণকৈ চাওক আৰু বনাই খাই মোক জনাব। আৰু এয়া এওঁৰ বনাই আছে, এয়া চাওক, এবাৰ লুটিয়াই দিব লাগিব নহয় জানো, এওঁ নামাতে দেই মুখেৰে একো, গতিকে চাই থাকক আৰু আপোনালোকে। মোক আগতেই কৈছে যে মুখেৰে মই একো নকওঁ, খালি মই মাছ পাততহে দিম। আৰু এয়া মই এখন পেন ল'লোঁ, তাতে তেল গৰম হ'ব দিছোঁ, যিকোনো তেল ল'ব পাৰে, মিঠাতেল, ৰিফাইন। আৰু এয়া মই এনেকৈ চামুচৰ সহায়েৰে অলপ অলপকৈ লৈ এনেকৈ পকৰা ভাজিম। আৰু এয়া জুইটো মিডিয়াম ফ্লেমত ল'ব আৰু লৈ এনেদৰে ভালকৈ লুটিয়াই লুটিয়াই পকৰাকেইটা ভাজিব। আপোনালোকে হয়তো মোৱা মাছৰ বিভিন্ন ধৰণৰ ৰেচিপি বনাই খাই নহয় জানো, এবাৰ এনেকৈও খাই চাবচোন যিসকলে খাই চোৱা নাই। আৰু অলপ ৰঙচুৱা হ'লৈকে ভাজিব, এইখিনিতো আপোনালোকে সকলোৱে জানে, আৰু যেতিয়ালৈকে ক্ৰাঞ্চি নহয় তেতিয়ালৈকে এনেদৰে লুটিয়াই লুটিয়াই ভাজিব লাগিব। আৰু এয়া মোৰ মোৱা মাছৰ পকৰা হৈ গ'ল। এয়া চাওক আপোনালোকে, খুবেই ভাল লাগে এনেকৈ খাই, আৰু মোৰ ছোৱালী দুজনীয়ে নহ'লে এনেই নাখায়, গতিকে মই এনেকৈ বনাই দিওঁ। আৰু এয়া মোৰ হাজবেণ্ডে পাতত দিয়া মোৱা মাছো অলৰেডি হৈ গৈছে। আৰু এয়া চাওক, খুলি দিলোঁ, ইয়াৰ স্মেলটো
একেবারে কি কম আপনার খুবই ভাল লাগে। আর এতে মই আদা রুকি দিছো আর কেঁচা ধনিয়া পাত দি দিছো। আর এয়া সব মোর দুইটা রেসিপি হয়ে গল। এয়া দেখিলে আপনার মই দুইটা রেসিপি দেখালো আর কেনেকা পালে জানাবলে নাপাহরিব। আর আজি মোর এই ভ্লগটো চাই কেনে পালে লাইক শেয়ার করে জানাব আর লগতে কমেন্ট করিব, যাতে মই আৰু এনেকুৱা ধৰণৰ ভিডিঅ' দিব পাৰোঁ। আৰু কিবা ভুল হ'লেও ক'ব আৰু ভাল লাগিলেও ক'ব, কাৰণ আপোনালোকৰ মন্তব্যই বেছি উৎসাহিত কৰে ভিডিঅ' বনাবৰ কাৰণে। শেষত সকলোকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে। বাই বাই, গুড নাইট।